ছাত্রছাত্রীসকল, আজি আমি দশম শ্রেণীর যখন অঙ্ক কিতাব আছে তার যেটো আমার টপিক 1.3 সিএলকে মই কই যাম কি আপোনাৰ টপিক 1.3 টো চালে হব। তাত আছে আমাৰ পাটিগণিতৰ মৌলিক উপপাদ্য বুলি এটা উপপাদ্য আছে আৰু ইংৰাজীত কোৱা হয় ফাণ্ডামেণ্টেল থিয়ৰি অফ এৰিথমেটিক। সো ইয়াৰ আমাৰ কি আছে মেইন উপপাদ্যটো হৈছে প্ৰত্যেক যৌগিক সংখ্যাকে মৌলিক সংখ্যাৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি আৰু মৌলিক উপপাদ্যবোৰ প্ৰকাশ পোৱা ক্ৰমৰ বাহিৰে এই উপপাদ্যকেইখন অদ্বিতীয় মানে ইউনিক হয়। যিটো আমাৰ উৎপাদক বিলাক উলিয়াম মৌলিক উৎপাদকবিলাক সেইবিলাক ক্ৰমটো যদি আমি নধৰোঁ এইটো আমাৰ ইউনিক হয়। মানে ইয়াৰ অৰ্থটো এইটোৱেই, ইয়াত আমি যদি এনেকৈ লিখি পিনি মনত ৰাখিবলৈ চেষ্টা কৰোঁ এইটো আমি মনত ৰাখিব নোৱাৰোঁ, বস্তুত বুজি দিলে বস্তুটো কেবেজি। চ' ইয়াত আমাৰ দিছে প্ৰত্যেক যৌগিক সংখ্যাকে যৌগিক সংখ্যাবিলাক কোনবিলাক সংখ্যা যিবিলাক মৌলিক সংখ্যা নহয় সেইবিলাকে যৌগিক সংখ্যা। চ' এতিয়া মৌলিক সংখ্যাবিলাক কোনবিলাক আছিলে, যিবিলাকৰ উৎপাদক এক আৰু সংখ্যাটো নিজে সেইটো আছিলে আমাৰ মৌলিক সংখ্যা প্ৰাইম নাম্বাৰ। চাপ'জ তিনি, তিনিক আমি কেহে কেহে হৰণ কৰিব, একে যায় উৎপাদক কি কি তিনি আৰু তিনি নিজে। চ' এনেকুৱাবিলাক হৈছিলে আমাৰ মৌলিক সংখ্যা। গতিকে এনেকুৱা যিবিলাক নাথাকে যেনেকৈ আমাৰ চাৰি, চাৰি বুলি ক'লে আমি উৎপাদক কেহে কেহে চাৰি হৰণ যাত কৰিব পাৰি, একেই পাৰি, দুয়ে পাৰি, চাৰিয়ে পাৰি। চ' আমাৰ সংখ্যা দুটা এক আৰু চাৰিটো আছেই, লগতে এক্সট্ৰাটো আছে বা তাতকৈ বেছিও থাকে। চ' তেনেকুৱাবিলাক হৈছে আমাৰ যৌগিক সংখ্যা। এতিয়া আমাৰ কেছটো কি হ'ল যে আমাৰ যিকোনো যৌগিক সংখ্যাকে বা প্ৰত্যেক যৌগিক সংখ্যাকে মানে ফৰ এক্সাম্পল চাব আমি ধৰি লৈছোঁ দহ, দহত আমাৰ কি হয় আমি কি কি বুলি লিখিব পাৰোঁ, ওৱান লিখিব পাৰোঁ, টু লিখিব পাৰোঁ আৰু লগতে এনেকৈ লিখিব পাৰোঁ। গতিকে ইয়াত আমাৰ কি আহিলে ওৱান টু আমাৰ কি হয়, টুটো কি হয়, ফাইভটো কি হয়। ইয়াত আমাৰ যদি চাওঁ দুই আৰু পাঁচ, একটো যদি আমি নধৰোঁ, একটো আমি কনচিডাৰ যদি নকৰোঁ চিম্পুলকৈ যদি ধৰোঁ, মেইনলি ইয়াত কি কি আহিলে দুই আৰু পাঁচ আহিলে। চ' দুই আৰু পাঁচটো আমাৰ কি সংখ্যা, মৌলিক সংখ্যা। ঠিক তেনেদৰে বাৰ যদি কৰোঁ আমি কি আহিব টু স্কুৱাৰ মানে দুগুণ চাৰি ইনটু ফাইভ। গতিকে আমাৰ কি এই দুই আৰু পাঁচ বা এনেকৈ লিখিব পাৰোঁ টু ইনটু টু ইনটু পাঁচ, মানে আমাৰ কি হ'ল যৌগিক সংখ্যাবিলাকক ভাঙি পিনি আমি মৌলিক সংখ্যা কিছুমানৰ পূৰণফল হিচাপে লিখিব পাৰোঁ বা গুণফল হিচাপে লিখিব পাৰোঁ। এইটো হৈছে মেইন আমাৰ উপপাদ্যটোৰ যিটো আমাৰ সাৰাংশটো মানে। গতিকে ইয়াত যদি আমি মনত ৰাখোঁ তেতিয়া একো প্ৰব্লেম হ'ব, যদি আমি উদাহৰণ চাই পিনি মনত ৰাখোঁ তেতিয়া বস্তুটো একেবাৰে ইজিকে হ'ব। চ' এই চাবলৈ মানে ষোল্ল, ষোল্ল বুলি ক'লে ইয়াত কি কি মৌলিক উপায় আছে ষোল্লটোক আমি চাওঁ, দুয়ে দুই আগুণ ষোল্ল, দুই চাৰি গুণ আঠ, দুই দুই, গতিকে আমাৰ কি টু ইনটু টু ইনটু টু ইনটু টু ইনটু। চ' ইয়াত আমাৰ কি আহিলে এটা দুটা তিনিটা চাৰিটা আৰু দুইটো আমাৰ মৌলিক সংখ্যা। গতিকে আমি কি ষোল্লটো আমাৰ যৌগিক সংখ্যা কিন্তু আমি প্ৰকাশটো কেনেকৈ কৰিব পাৰিলোঁ মৌলিক সংখ্যাৰ পূৰণফল হিচাপে আমি প্ৰকাশ কৰিব পাৰিছোঁ। গতিকে যিকোনো আমাৰ যৌগিক সংখ্যাকে আনি মেলি আমি কি কৰিব পাৰোঁ মৌলিক সংখ্যা কিছুমানৰ গুণফল হিচাপে আমি প্ৰকাশ কৰিব পাৰোঁ। এইটো হৈছে আমাৰ মেইন উপপাদ্যৰ সাৰাংশ।